নমস্কাৰ সুপ্ৰভাত, আহি গ'ল আকৌ আহি গ'ল ভকা পিঠা ফিফ্থ ভকা পিঠা মিটআপ ইউটিউবাৰ মিটআপ পাঁচ নম্বৰ ভকা পিঠা ইউটিউবাৰ মিটআপ হ'বলৈ গৈ আছে। ভিডিঅ'টো বহুত আগতে দিলোঁ কাৰণ কি আমাৰ সদস্যবোৰৰ লগত আলোচনা কৰি ডেট আৰু প্লেচটো ঠিক কৰা হৈছে। যিহেতু ডেট আৰু প্লেচটো গম পালে মানুহখিনিয়ে সাজু হ'ব পাৰিব, আহিব পাৰিবনে সেইটো প্লেচলৈকে আকৌ সেইটো ডেটত, গতিকে আগতীয়াকৈ বহুত আগতীয়াকৈ জনালোঁ যাতে ডেট আৰু প্লেচটো কৈ থৈ দিওঁ। আকৌ তাৰ মাজতে মই এটা কথা কওঁ, আগতে আমাৰ চাৰিবাৰ মিটআপ হৈ গৈছে, তাতে এইটো মই সমস্যাৰ সন্মুখীন হৈছিলোঁ যে বহুতে আহিম আহিম ফিক্স কয়, ফোনো কৰে, কণ্টেক্টো কৰে, কিন্তু একদম লাষ্টলৈকে একোৱে খবৰ নিদিয়াকৈ নহাকৈ থাকি যায়। তেতিয়া কি হয় প্ৰব্লেমটো, যে এইয়া ভকা পিঠা মিটআপ পাতোঁতে বা যিকোনো এটা মিটআপ পাতোঁতে এনেকুৱা অনুষ্ঠান এটা পাতিলে কিছুমান এৰেঞ্জ কৰিব লাগে, কুকৰ পৰা আদি কৰি খানাৰ পৰা, খানাৰ হিচাপ কিমানজন মানুহ হ'ব, কিমানখিনি হ'ব, কিমান খৰচ, খৰচো আছে ভালেখিনি, গতিকে সেইটো সমস্যাৰ সন্মুখীন হ'ব লগা হয়। গতিকে আপোনালোকে যিমান পাৰে, যদিহে আহিব নোৱাৰে তেতিয়াও একো কথা নাই, কাৰণ কি সকলোৰে সমস্যা থাকে কিছু, কিন্তু জনাই দিয়াটো দৰকাৰী, যিহেতু জনাই দিব। যদি কিবা কাৰণত আপোনালোকে আহিম আহিম কৈ আছে যে আহিব নোৱাৰিলে, কিবা সমস্যাত পৰিলে আপোনালোকে আগতীয়াকৈ জনাই দিব যে আহিব নোৱাৰিম মই সেনেকুৱাকৈ। কিন্তু বহুতে আগৰ চাৰিবাৰৰ পাতোঁতে আহিব নোৱাৰে, আহিম আহিম বুলি কৈ পেলাই কিন্তু খবৰো এটা নিদিয়ে, সেইকাৰণে সেই প্ৰব্লেমটো যাতে সন্মুখীন হ'ব নালাগে তাৰ বাবে মই আগতীয়াকৈ ভিডিঅ'টো দিলোঁ, ডেট আৰু প্লেচটো জনালোঁ। ডেট আৰু প্লেচটো জনাওঁ এইটো কাৰণে যাতে আগতীয়াকৈ গম পাই যায় মানুহখিনিয়ে, বহুত মানুহৰ ডিষ্টেঞ্চলৈ কথা আছে, গতিকে সেইটো প্লেচলৈকে অহাটো সম্ভৱ হয়নে নহয় বা সেইটো তাৰিখে অহালৈকে সম্ভৱ হয়নে নহয়। আমি গুৱাহাটীতে পাতিছোঁ ভকা পিঠা ইউটিউবাৰ মিটআপ, যোৱাবাৰৰ দৰেও গুৱাহাটীতে পাতিছোঁ, আকৌ গুৱাহাটীৰ আমি লখৰা গড়চুকৰ ওচৰত পাতিছোঁ। একজেক্ট লোকেশ্যনটো আমি পিছত আকৌ জনাম, আমি পোষ্ট দিম, আমাৰ মেম্বাৰবোৰৰ কণ্টেক্ট নাম্বাৰবোৰকো থাকিব, কণ্টেক্ট কৰিব, যিকোনো মেম্বাৰ এজনলৈকে কণ্টেক্ট কৰিলে হৈ গ'ল, সকলো জনাই দিব। আকৌ কিমান কি ফিজ হয়, জইনিং ফিজ হয়, সকলো জনাই দিম কেইদিনমান পিছত। আকৌ আমাৰ প্লেচটো হ'ব গুৱাহাটী লখৰা গড়চুক আৰু 30 ডিচেম্বৰ, 30 ডিচেম্বৰটো শনিবাৰ পৰিব, গতিকে সকলোৱে আহিব বুলি আশা ৰাখিছোঁ। ভকা পিঠা ফিফ্থ ভকা পিঠা মিটআপলৈকে আপোনালোকক, আৰু আৰু এটা কথা, সকলোকে পাৰ্চনেলি ইনভাইট কৰাটো পচিবল নহয়, কাৰণ কি বহুত মানুহ আছে, হেজাৰ হেজাৰ মানুহ আছে, হেজাৰ হেজাৰ মানুহক যদি ইনভাইট কৰিব লগা হৈ যায় পাৰ্চনেলি সম্ভৱপৰে নহয়, গতিকে ভিডিঅ'ৰ জৰিয়তে সকলোকে মাতিছোঁ, কোনেও যাতে একো দায় দুখ নধৰে যে মোক মতা নাই, সকলোকে মাতিছোঁ, সকলোৱে আহিব পাৰে, ইউটিউবাৰে হওক বা লগতো আনিব পাৰে আপোনালোকে, আপোনালোকৰ সদস্যক, গতিকে সকলোকে নিমন্ত্ৰণ থাকিল ভকা পিঠা মিটআপলৈকে। আৰু এইটো আমাৰ গুৱাহাটীৰ লখৰা গড়চুকৰ ওচৰতে হ'ব, আকৌ 30 ডিচেম্বৰত হ'ব, গতিকে আপোনালোকে আহিব বুলি আশা ৰাখিলোঁ। আৰু দুদিনমান পিছত আমাৰ সদস্যবোৰৰ ফোন নাম্বাৰ দিয়া যাব, আপোনালোকে কণ্টেক্ট কৰিব তাতে যোনে যোনে ইচ্ছুক আহিবলৈকে। গতিকে আজিৰ ভিডিঅ'টো ইমানখিনিয়ে আছিল, আৰু শেষত আকৌ এবাৰ ভকা পিঠা জিন্দাবাদ।